ইতিমধ্যে জনাইছো যে গুৱাহাটী দৈনিক বৃদ্ধি হৈ আছে কন্টেইনমেণ্ট জোনৰ সংখ্যা। বৰ্তমান গুৱাহাটীৰ 80টাকৈ স্থানত সক্ৰিয় কন্টেইনমেণ্ট জোন, 109টা স্থানক ঘোষণা কৰা হৈছে কন্টেইনমেণ্ট জোন হিচাপে। শেহতীয়াকৈ কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধিৰ বাবে বাঢ়িছে কন্টেইনমেণ্ট জোনৰ সংখ্যা। সোমবাৰে গুৱাহাটীত নতুনকৈ 15টা স্থানক কন্টেইনমেণ্ট জোন ঘোষণা কৰা হৈছে। 1 নং বিৰুবাৰী গোপীনাথ নগৰ কন্টেইনমেণ্ট জোন ঘোষণা কৰা হৈছে। কন্টেইনমেণ্ট জোন ঘোষণা কৰা হৈছে 2 নং বিৰুবাৰী গোপীনাথ নগৰো। কন্টেইনমেণ্ট জোনত সোমাইছে 4 নং আঠগাঁও অঞ্চল, পাণ্ডুৰ ফেৰীঘাট কলনীকো কন্টেইনমেণ্ট জোন ঘোষণা কৰা হৈছে। কন্টেইনমেণ্ট জোনৰ ঘোষণা কৰা হৈছে 3 নং বিষ্ণুপুৰ অঞ্চল, মালিগাঁও ৰেষ্ট কেম্প কন্টেইনমেণ্ট জোন ঘোষণা বিষ্ণুপুৰৰ বিমলা নগৰত। আৰু এই সমগ্ৰ ঘটনাখনৰ পৰা শেহতীয়া খবৰ আমি লাভ কৰিম আমাৰ সতীৰ্থ সাংবাদিক হীৰক জ্যোতি মালাকৰ পৰা। হীৰক, আপোনাৰ কাষলৈ আহিছোঁ। আৰু কৰোনা আক্ৰান্তৰ সংখ্যা যিমানে বৃদ্ধি পাইছে সমান্তৰালভাৱে গুৱাহাটী মহানগৰত কিন্তু কন্টেইনমেণ্ট জ'নৰ সংখ্যাও বৃদ্ধি পাবলৈ ধৰিছে। হীৰক, হয় ছাৰ, ৰশ্মিতা, গুৱাহাটীত দৈনিক কনটেইনমেণ্ট জ'নৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে আৰু আজিৰ দিনত অৰ্থাৎ 16 তাৰিখলৈকে যে চাব যায়, 16 তাৰিখলৈকে কনটেইনমেণ্ট, 16 তাৰিখে পোৱাৰ ভাগলৈকে কনটেইনমেণ্ট জ'নৰ সংখ্যা বৰ্তমান হৈছে 80টা আৰু ইয়াৰ 80টাই সক্ৰিয় অৱস্থাত আছে। বিশেষকৈ 109টা কনটেইনমেণ্ট জ'ন ইতিমধ্যে নিৰ্ধাৰণ কৰি দিছে জিলা প্ৰশাসনে আৰু স্পেনিছ গাৰ্ডেনৰ পৰা এই কনটেইনমেণ্ট জ'ন আৰম্ভ হৈছিল। সাধাৰণতে স্পেনিছ গাৰ্ডেনৰ যি মনীষ ত্ৰিপুৰীয়াল নামৰ যিজন লোক আছিলে, সেই দুজন কৰোনা পজিটিভ পোৱাৰ পিছতে সেই স্থানটো কনটেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছিল। আৰু আজিৰ দিনত যদি চাব যায় কনটেইনমেণ্ট জ'নৰ সংখ্যা সেই তাৰ পৰা আৰম্ভ হৈ 109টালৈ বৃদ্ধি হৈছে আৰু বিশেষকৈ কনটেইনমেণ্ট জ'ন যিসমূহ হৈছে তাৰে বেছিভাগ অঞ্চলত যিসকল কৰোনা আক্ৰান্ত হৈছে তাৰে কোনো বেছিভাগ মানুহৰ কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নাই। ট্ৰেভেল হিষ্ট্ৰী নথকাকৈ মানুহ কৰোনা আক্ৰান্ত হৈছে এয়া এক গুৱাহাটী মহানগৰীৰ বাবে উদ্বেগজনক বিষয় হৈ পৰিছে। বস্তি এলেকাসমূহ যদি চাব যায়, বস্তি এলেকাসমূহত সাধাৰণতে কোভিড-19 পজিটিভ পোৱা গৈছে আৰু যিবোৰ কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নাই বা কাৰো লগত কৰোনা ৰোগীক লগ পোৱা নাই বা এনেধৰণৰ কোনো ধৰণৰ সংস্পৰ্শ অহা নাই। কিন্তু এক কথাত যদি চাবলৈ যায়, যিবোৰ ব্যৱসায় আছে বা যিবোৰ দোকানী আছে সেই দোকানীৰ বেছিভাগৰ যিহেতু কোভিড-19 পজিটিভ পোৱা গৈছে, কাৰণ যিবোৰ গুদাম আছে সেই গুদামৰ সংস্পৰ্শলৈ আহে বা অনা নিয়া কৰে বস্তু, সেই তাৰ সংস্পৰ্শত আহিও কিছু সংখ্যক লোকৰ যিহেতু কোভিড-19 পজিটিভ পোৱা গৈছে বুলি জানিব পৰা গৈছে। আৰু বস্তি এলেকাত যদি চাব যায়, কালি একে আদালতৰ যিটো বস্তি এলেকা আছিলে সেই বস্তি এলেকাৰ একেলগে 12 জন লোকৰ কোভিড-19 পজিটিভ পোৱা গৈছে আৰু তাৰ মূল উৎসটো বা মূল সংস্পৰ্শলৈ অহা ব্যক্তিজন যিজন আছিলে সেইজন আছিলে এজন ব্যৱসায়ী। মই সেইকাৰণে কৈছোঁ যে ব্যৱসায়ীৰ পৰা বিশেষকৈ এই লোকৰ যিহেতু কোভিড-19 সংস্পৰ্শ হৈছে বুলি জানিব পৰা গৈছে। আৰু মই ক'ব বিচাৰিম যে আজিৰ পৰা যিহেতু ৰেপিড টেষ্টৰ ব্যৱস্থা কৰা হৈছে আৰু এই ৰেপিড টেষ্ট 12টা স্থান যিহেতু জিলা প্ৰশাসন অৰ্থাৎ ৰাজ্য চৰকাৰে নিৰ্ধাৰণ কৰি দিছে, সেই 50,000 টেষ্টৰ ভিতৰত যদি 500 পজিটিভ আহে তেন্তে গুৱাহাটী পুনৰবাৰ লকডাউন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু আনকি মই এটা কথা ক'ব বিচাৰিম যে অকল সেই অঞ্চলতে 12টা স্থানেই নহয়, যিসমূহ তেল ডিপু আছে বা যিসমূহ গুদাম আছে সেই গুদামসমূহ যিহেতু কনটেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হ'ব, সেই গুদামসমূহতো টেষ্ট কৰা হ'ব। বিশেষকৈ এই ক্ষেত্ৰত গুদামৰ মালিক বা তেল ডিপু মালিকে বিশেষ গুৰুত্ব প্ৰদান কৰা হ'ব আৰু যি আজিৰ পৰা যি 30 তাৰিখলৈকে এই যি স্বাব লোৱা হ'ব সেই স্বাবৰ ফলাফল দুদিন অথবা তিনিটা দিনৰ ভিতৰত আহি পৰিব। কিন্তু উদ্বেগজনক বিষয়টো হৈ পৰিছে যে যিভাগে কনটেইনমেণ্ট জ'নৰ সংখ্যা বৃদ্ধি হৈছে সেইভাগে কৰোনা ৰোগীৰ সংখ্যা বৃদ্ধি হ'বলৈ ধৰিছে গুৱাহাটী মহানগৰীত, সেয়া এক তাৎপৰ্যপূৰ্ণ বিষয় হৈ পৰিছে। আৰু যিহেতু মই ক'ব বিচাৰিম যিহেতু বহিৰাজ্যৰ পৰা ইতিমধ্যে কেৰেলা আৰু বেংগালুৰুৰ পৰা ৰেল আহি 9খনকৈ ৰেল আহিছে কালি আৰু 9খনকৈ ৰেলৰ 15,000 যিহেতু শ্ৰমিক আৰু ছাত্ৰ ছাত্ৰী আহিছে, সেয়া এক উদ্বেগজনক বিষয়, কিয়নো তাৰ পৰা বেছিভাগৰে যিবোৰ চেপ লোৱা হ'ব তাৰ হয়তো কৰোনা পজিটিভ পোৱাৰ সম্ভাৱনা আছে। আৰু স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা কথা স্পষ্টকৈ কৈছে যে যোৱা এটা সপ্তাহত বা অনাগত এটা সপ্তাহত কৰোনা ৰোগীৰ সংখ্যা এতিয়া যিমান আছে তাতকৈ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে, কাৰণ এই দুখন কৰ্ণাটক আৰু যিহেতু কেৰেলাৰ পৰা কোনো ধৰণৰ ৰেল অহা নাছিল, যিহেতু বিশেষ ৰেলৰ ব্যৱস্থাও কৰা নাছিল, কিন্তু এতিয়া বৰ্তমান বিশেষ ৰেলৰ লগতে শ্ৰমিক ৰেলৰ ব্যৱস্থা কৰা হৈছে। তাৰ প্ৰতি লক্ষ্য ৰাখি যিহেতু কৰোনা আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। আৰু যিহেতু বস্তি অঞ্চলৰ কথা পুনৰবাৰ ক'ব বিচাৰিম যে বস্তি অঞ্চলত যিহেতু মুম্বাইৰ ধাৰাবি নিচিনাকৈ বস্তি অঞ্চলতো মহানগৰীৰ যিবোৰ বস্তি অঞ্চল আছে সেই বস্তি অঞ্চলৰ কৰোনা সংক্ৰমণৰ সংখ্যা অধিক বৃদ্ধি হোৱাটো এক তৎপৰ হৈ পৰিছে জিলা প্ৰশাসন। আৰু জিলা প্ৰশাসনে ইতিমধ্যে বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰাইছে আৰু জিলা প্ৰশাসনৰ ব্যৱস্থা অনুসৰি যিবোৰ কনটেইনমেণ্ট জ'ন থাকিব সেই কনটেইনমেণ্ট জ'নত তেওঁলোকে 14 দিন ধৰি কোনো ব্যক্তি অহা যোৱা কৰিব নোৱাৰিব। আৰু মই যিটো স্থানত উপস্থিত আছোঁ এই স্থানতো ৰূপনগৰ এই স্থানত দেখিব আপুনি আৰক্ষী প্ৰশাসনৰ আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ লোক উপস্থিত আছে আৰু কোনো কেৱল জৰুৰী সেই যিবোৰ সেৱা আছে সেই জৰুৰী সেৱা বাহিৰে কোনো এজন লোকক জৰুৰী সেৱা লগত জড়িত যিসকল লোক সেই লোকসকলকে অহা যোৱা কৰিব
বাড়িছে কিন্তু বাকি কোনো লোকক অহা যোৱা কৰিব দিয়া নাই আৰু বিশেষকৈ অসমত যিটো কোভিড 19 আক্রান্ত সংখ্যা 4000 ঘৰ স্পৰ্শ কৰিছে কিন্তু সমান্তৰালকৈ চাব যায় 2000 অধিক লোকে যিটো ডিছাৰ্জ লাভ কৰিছে ইয়াতে এটা এক সুখবৰ বুলি কব লাগিব কিন্তু কিন্তু যিভাগে বৃদ্ধি হৈছে গুৱাহাটী মহানগৰী গণ সংক্ৰমণ আৰম্ভণি হৈছে এই গণ সংক্ৰমণ আৰম্ভণি সকলোৱে চিন্তা কৰণ কৰিছে আৰু মই কৈছোঁ যে ৰেপিড টেষ্টৰ যি ব্যৱস্থা কৰা হ'ব সেই ৰেপিড টেষ্ট যিসকল যদি অঞ্চলত বা কোনো এটা স্থানত যদি অধিক মানুহ সমাবেত হয় সেই স্থানতো ৰেপিড টেষ্টৰ ব্যৱস্থা কৰা হ'ব তেল ডিপুৰ ৰেপিড টেষ্টৰ ব্যৱস্থা কৰা হ'ব আৰু লগতে হোটেল বা ৰেষ্টুৰেণ্ট যিসমূহ আছে জিলা প্ৰশাসনৰ যি নজৰত কেইবাখনো ৰেষ্টুৰেণ্ট আছে বা ধাবা আছে কিয়নো ধাবা আৰু ধন্যবাদ জনাইছোঁ আমি হীৰক আপোনালৈ আৰু এনেদৰে কণ্টিনিউ যোন ঘোষণা কৰা আছে ৰূপনগৰৰ পৰা হীৰকে দেখুৱাইছে যে কেনেধৰণে বৰ্তমান চিল কৰি দিয়া হৈছে সেই অঞ্চলসমূহ আৰু ইতিমধ্যে 80টাকৈ কণ্টেইনমেণ্ট জোন বৰ্তমান সক্ৰিয় হৈ আছে গুৱাহাটী মহানগৰীত আৰু ইতিমধ্যে আমি জনাইছোঁ যে যিসমূহ কণ্টেইনমেণ্ট জোন হিচাপে ঘোষণা কৰা হৈছে সেইসমূহ সম্পূৰ্ণৰূপে প্ৰৱেশ আৰু প্ৰস্থানৰ স্থান বৰ্তমান সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে আৰু নিৰাপত্তাৰ কিবা নিয়োগ কৰা হৈছে সমান্তৰালভাৱে যি যি বস্তু তেওঁলোকৰ প্ৰয়োজন হ'ব সেইসমূহ ইতিমধ্যে প্ৰশাসনে যোগান ধৰিছে সেই অঞ্চলবাসীক।